নমস্কাৰ, মোৰ নাম পাপু কুমাৰ সিং। মই শিৱসাগৰ মেটকা মাছগাঁও ট্ৰেনিং কৰি আছো, হেল্থৰ ওপৰত ট্ৰেনিং কৰি আছো। কাৰণ যে মই বেমাৰৰ ওপৰত ট্ৰেনিং কৰি আছো, কাৰণ যে মানুহৰ বেমাৰৰ বিষয়ে জনাব পাৰোঁ। বহুতে মই ভিডিঅ' বনাইছো, প্ৰত্যেক বেমাৰৰ কাৰণে মই ভিডিঅ' বনাইছো। ডায়েবেটিছ, প্ৰেছাৰ, নাৰ্ভৰ, হাৰ্টৰ সমস্যাৰ কাৰণে ইভেদি বেমাৰৰ কাৰণে মই ভিডিঅ' বনাইছো, যাতে এইটো চাই আপোনালোকৰ বিশ্বাস আহিব। কাৰণ চাই আইভেদি কি বস্তু আপোনালোকে গম পাব, কাৰণ এই যোনটো খুৰীজনৰ সমস্যা আছিলে। আগতে মই মানে চাৰি তাৰিখ পাঁচ মাহ মই মেডিচিন দিছিলো, এতিয়া 4 তাৰিখ 5 মাহত 18 মাহ মেডিচিন দিছিলো মই। এটা টোটেলি এটা কোৰ্চ দিছিলো, মই 3600 টকা কোৰ্চ দিছিলো। যোনটো সমস্যাৰ কাৰণে, এই যিটো সমস্যা আছিলে, এফাৰ্ষ্ট যোনটো লেটিন মানে বাৰম্বাৰ হৈছিলে, ছবাৰ দিনত 5 বাৰ 6 বাৰ হৈছিলে, ইমান কষ্ট পাইছিলে। তাৰ যোনটো সমস্যা ডিঙি সমস্যা আছিলে, প্ৰেছাৰ আছিলে, ডায়েবেটিছ আছিলে, দাঁতৰ সমস্যা আছিলে, ইভেদিন বেমাৰ আছিলে, যোনটো বহুতে টকা খৰচা কৰি ভাল পোৱা নাছিলে। যোনটো লেটিন কাৰণে, সাধাৰণ লেটিন কাৰণে 30,000 টকা খৰচা কৰিছিলে, তেতিয়া 30,000 টকা খৰচা কৰি ভাল পোৱা নাই। এই যোনটো সমস্যা, এয়া ভাল পাইছে, এই নিজে খুৰীজনে আপোনালোকক জনাই দিব। তেখেতে যোনটো এনে হৈছে, মানে তেখেতে ঘৰ হৈছে নাজিৰা অনিচি কলনি। নমস্কাৰ, মোৰ নাম প্ৰিয়াচৰী বৰাই। মই এতিয়া বহুতেই ভাল পালো দৰৱ খাই। লেটিন হৈছিলে, ডায়েবেটিছ, প্ৰেছাৰ, চব দৰৱ খাই পেলাই এতিয়া মই বহুতেই ভাল পালো। দিনটো 6 বাৰ 5 বাৰ হৈছিলে। কি হৈছিলে 6 বাৰ 5 বাৰ? লেটিন হৈছিলে, লেটিন 6 বাৰ 5 বাৰ হৈছিলে। এনে কেনেকে আপুনি পাইছিলে বেমাৰটো, কেনেকে পাইছিলে? দৰৱ খাই 6,000 3,000 টকা আগতে খৰচা কৰিলো, ভাল নাপালো। তাৰপিছত আকৌ 30,000 টকা দৰৱ ললো, ভাল নাপালো। ভাল নাপালে, 30,000 টকা খৰচা কৰি ভাল নাপালে। এতিয়া পুৰা কি মেডিচিন খাইছিল আপুনি? এইবোৰ ডাক্তৰৰ মেডিচিন খাইছিল, ভাল পোৱা নাই, ভাল পোৱা নাই। এতিয়া বেয়া কৰি আৰু বেমাৰটো বঢ়াই দিলে, হয় ন? এতিয়া যেতিয়া আপুনি আয়ুৰ্বেদিকৰ দৰৱ খাই দাঁতৰো ভাল পালো, লেটিন ভাল পালো, প্ৰেছাৰো ভাল পালো, ডায়েবেটিছো কমিছে, বিষ কমিছে, চব কমিছে। এতিয়া আপুনি কেইটা কোৰ্চ খাইছিল? আপুনি এটা কোৰ্চ খাইছো, হে আধা হৈছে। আধা কোৰ্চ খাওঁতে ইমান ভাল পাইছে, আৰু এতিয়া কোৰ্চ আছে, আৰু এটা কোৰ্চ আছে, হয় নাই? 3 মাহৰ লৈছো। তিনিমাহ লৈছিলে, 3 মাহ নাযাব, এটা কোৰ্চ আপোনাৰ 15 দিন যাব। আপোনাক মই যোনটো দিছিলো, হয় নাই? কিমান দিন হৈছিলে, কিমান দিন দিয়া হৈছে? ঠিক তেনেদৰে এওঁ খুৰীজন দিয়া হৈছিলে, মানে টোটেলি বেমাৰ সমস্যা যোনে মানে খাইছে এওঁ ভাল পাইছে, হয় নাই? যোনে খাইছে এওঁ ভাল পাইছে। কাৰণ যে মই এনেকুৱা ভিডিঅ' বনাইছো আপোনাৰ এনেধৰণৰ সমস্যাৰ কাৰণে, সমস্যা এতিয়া টোটেলি বেমাৰটো ভাল পাইছে, টোটেলি ভাল পাইছে। লেটিন এতিয়া বহুত মনটো ভাল লাগে, হয় নাই? ঘৰুৱা ভাল টোটেলি, মানে পেটো নাই বজা, লেটিনো নাই হোৱা, মুঠতে ৰাতিপুৱা এবাৰ হয় আৰু নাই। ভিডিঅ' বনাই আছো, আপোনাক মই এটা ভিডিঅ' নাচাব, বহুতে ভিডিঅ' চাব, ফেচবুকত চাব পাৰিব। ডায়েবেটিছ, মেণ্টেলি প্ৰব্লেম, প্ৰেছাৰ, গেছৰ সমস্যা, দাঁতৰ সমস্যা, কাঁহ, এলাৰ্জি, টোটেলি আমাৰ কাৰণে মোৰ ওচৰত ভিডিঅ' আছে, আপুনি মোক ফেচবুকত চাব পাৰিব। কাৰণ যে বিশ্বাস দিব কাৰণে মই এইটো ভিডিঅ' বনাইছো আপোনালোকৰ কাৰণে, দেখাবৰ কাৰণে। এইটো আপুনি 1,00,000 টকা খৰচা কৰি আজিকালি মানুহ কিমান কষ্ট পইচা ইনকাম কৰি আছে, কিমান ইনকাম কৰি ভাল পোৱা নাই, আমুক গৈছে তামুক গৈছে, তথাপিতো ভাল পোৱা নাই। কি কাৰণে ভাল পোৱা নাই? আমাৰ যদি কিডনী হয়, লিভাৰ হয়, এডভাঞ্চ কেমিকেল বস্তু কেতিয়া একচেপ্ট নকৰিব। যেতিয়া মানুহ কিডনী দুৰ্বল হয়, নানা ধৰণৰ সমস্যা মানুহৰ দেখা দিয়ে। এক্সপাৰ্ট মানুহ জানিব লাগে, কিডনী চাফ কৰিবৰ কাৰণে আয়ুৰ্বেদিক মানুহ ব্যৱহাৰ কৰিব লাগে, মাছৰিন আয়ুৰ্বেদিক মানুহক ব্যৱহাৰ কৰিব লাগিব, তেতিয়া মেডিচিন খাই ভাল পাব। কাৰণ এইটো মানে এনেকুৱা মোৰ সময় চিন্তা, কাৰণ যে মই যেনেকে এওঁ খুৰীজন ভাল কৰিব পাৰিছো, আৰু বহুতে মানুহ ভাল কৰিব, যাতে আপোনালোকৰ চাই যিকোনো সমস্যা হওক, কাৰণ আপোনালোকৰ ভাল গাৰণ্টি, মানে 100% মই বিশ্বাস দিছো, মানে যে কিন্তু কোৰ্চ কৰি যদি আপুনি কোৰ্চ ল'ব পাৰে, আৰু 100% ভাল পাব। কাৰণ যদি আপোনাৰ যদি কিবা এনেকুৱা সমস্যা হ'ব পাৰে, আপুনি ইভেদিন বেমাৰ, প্ৰেছাৰ, ডায়েবেটিছ, নাৰ্ভৰ, হাৰ্টৰ সমস্যা, স্কিন ইনফেকশ্যন, এলাৰ্জি, মানে যিকোনো সমস্যাৰ কাৰণে মোৰ লগত যোগাযোগ কৰিব পাৰিব। কাৰণ যে আপুনি যোগাযোগ যদি যোগাযোগ কৰিব পাৰে, আপুনি 100% মানে ৰিজাল্ট পাব, ভাল পাব, মানে মানে বিশ্বাস এনেকুৱা আছে। কাৰণ যে আজিকালি মানুহ এনেকুৱা আৰু, ঠিক যদি আপোনালোকৰ যদি হেৰি আছে, যদি মই ভিডিঅ' চাই পিনি যদি আপোনাক মানুহক দেখাব পাৰিব, কাৰণ
কারণ আপনার ভিডিও চালে নহব আপনি চালে তাতে আপনার কি হব দশ হাজার দেখালে আপনার মঙ্গল হব কারণ এ চাই আপনার হয়তো ব্যবহার করে পারবে এও মানে যোগাযোগ করে ভালো করে পারিব ঠিক তেন দ্বারা মো যিকোনো সমস্যার কারণে মো জানি মো সমস্যার কারণে মো মোবাইল নম্বর হয়েছে 7896247573 যিকোনো সমস্যার কারণে আপনার যোগাযোগ করে পারিব ধন্যবাদ।